lost track of time, don't know how to feel, but I'm not sorry. I'm lost in your eyes. Hello everyone, good morning. আজি বহু দিনৰ মূৰত আপোনালোকলে ব্লগ এটা লৈ আহিছো আৰু প্ৰথমতে আপোনালোকক মই দেখুৱাই লৈছো মোৰ হেউজিয়াখিনি আজি ইনডোৰ প্লান্টছখিনি অকনমান বাহিৰলৈ উলিয়াই দিছো আৰু আপোনালোককো অকনমান হেই দেখুৱাই দিছো কেনেকুৱা হৈ আছে আৰু মাজে মাজে এনেদৰে বাহিৰলৈ উলিয়াই থাকো মই ইনডোৰ প্লান্টছবোৰ তেতিয়া খুব ধুনীয়া সতেজ হৈ থাকে আৰু এই টাবটোত লগাইছিলো মই স্নেক প্লান্টৰ কাটিং আৰু ইয়াছো খুব ধুনীয়াকৈ পোখা ওলাইছে ডাঙৰ হৈ গৈছে পোখাবোৰ আৰু এনেদৰে আমি খুব সহজতে স্নেক প্লান্টৰ কাটিঙৰ পৰা আমি লগাব পাৰো আৰু এই জেগাখিনি হৈছে মোৰ পিছফালৰ বাৰান্দাৰ আৰু মই ভাবিছো এই বাৰান্দাখনৰ অকনমান মেকঅভাৰ কৰিম প্লান্টছখিনিৰে হৈতে আৰু বহু দিনৰ পৰাই ভাবি আছো কৰিম বুলি কিন্তু কৰাহে হোৱাগে নাই আৰু যেতিয়াই কৰো আপোনালোককটো দেখুৱামেই আৰু ৰাতিপুৱা গধূলি প্লান্টছৰ লগত কটাবলৈ পালে খুবেই ভাল লাগে আৰু মনটো সতেজ লাগে আৰু এইফালে এটো জিজি প্লান্টৰ মোৰ খুবেই ভাল লাগে প্লান্টটো আৰু ধুনীয়াকৈ পোখা ওলাই আছে সক দেখিয়ে মনটো কিবা এটা ভাল লাগি গৈছে আৰু এই ক্ৰটনটো যে দেখিছে ইয়াৰে এটা কাটিং মই বটলত পানী দি পেলাই ৰাখিছিলো আৰু খুব ধুনীয়াকৈ পোখা ওলাইছে এতিয়া আমি তেনেদৰে পানীত ৰাখিও ধুনীয়াকৈ লগাব পাৰো আৰু আপোনালোকক দেখুৱাইছো এইয়া সক এই বটলটোতে মই পানী দি ৰাখিছিলো আৰু খুব ধুনীয়াকৈ এতিয়া পোখা ওলাইছে এইয়া সক দীঘল হৈ গৈছে পোখাবোৰ আৰু এতিয়া আমি মাটিত টাবত দিব পাৰো ধুনীয়াকৈ খুব সহজ হয় আৰু এইফালে সক বাকেট এটাতে ৰোৱা আছিল হাইব্ৰিডৰ মধুৰি পুলি যোৱাবাৰো লাগিলে এটা আৰু এবাৰ লাগিছে এটা আৰু যোৱাবাৰটো খাবলৈ ভাল হৈছিল বাৰু এবাৰটো কেনেকুৱা হয় আৰু Hello everyone, welcome back to my channel. মই সংগীতা আৰু মোৰ চেনেল সংগীতা's ব্লগ লাইফলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে। আজি এয়া দেখিছেনে মোৰ বেকগ্ৰাউণ্ডত গোটেই কিচেনটো খেলিমেলি হৈ আছে। আসলতে মই বস্তুবোৰ উলিয়াই লৈছো গোটেইবোৰ কেবিনেটৰ পৰা মই আসলতে বস্তুবোৰ উলিয়াই লৈছো আৰু আজি ভাবিছো অকনমান এৰেঞ্জ কৰিম বহুত পুৰণা বস্তু কিছুমানো সোমাই আছে যিবোৰ নেকি কেতিয়াও ইউজ কৰা নহয় এনেই মৰমতে ৰাখি থোৱা নিচিনা হৈছে আৰু হেবিলাক বেছিকৈ সোমাই থাকিলে আসলতে পয়টাচুৰা বাহ হয় ইউজ নোহোৱা বস্তুবোৰ ভাবিছো একেবাৰে বাহিৰলৈ উলিয়াই দিম তলে ওপৰে গুটেইখন চকচোন আৰু লগতে মই লৈ লৈছো ইয়া কুলিন আৰু কাপোৰ এতিয়া মই সাফা কৰি লওঁ আৰু লগতে ভাতও বনাই থাকিম একেলগে আৰু বস্তুবোৰ উলিয়াই মেলি ললো আৰু প্ৰথমতে এতিয়া মই ভাত বনাই লওঁ আৰু বস্তুবোৰ গুটেইবোৰ দেখিয়ে মোৰ মুৰটো ঘূৰাই গৈছে সেইকাৰণে ভাত পানী বনাই মেলি লওঁ তাৰ পিছত আজৰি হৈ লাহে ধীৰে সাফা কৰি থাকিম আৰু যিমানখিনি পাৰো আপোনালোকক দেখাবলৈ চাগে আজি নোৱাৰিম আপোনালোকক যেতিয়া এৰেঞ্জ কৰি হৈ যায় আপোনালোকক মই নিশ্চয় দেখাম আৰু আজি মই ভাতৰ লগ খাবলৈ বনাবলৈ লৈছো কঁঠাল গুটি আৰু মই কঁঠাল গুটি কেনেদৰে বনাও তাৰ ৰেচিপিটো এতিয়া আপোনালোকৰ লগত শেয়াৰ কৰিম তেলতে দিছো অকনমান পাঁচফোৰণ আৰু এটা শুকান জলকীয়া অকনমান ভাজি লৈছো দুটা মিহিকে কটা পিয়াজ দিছো আৰু ভালদৰে পিয়াজখিনি অকনমান ভাজি লম আৰু ইয়া লগতে দিছো মিহিকে কাটি লোৱা এটা বিলাহী আপোনালোকে পেষ্ট বনায়ও দিব পাৰে আৰু ভালদৰে ভাজি লম এতিয়া এয়া দিছো আদা নহৰুৰ পেষ্ট আধা চামুচ আৰু ভালদৰে গুটেইখিনি ভাজি লম এয়া দিছো আন্দাজমতে হালধিৰ গুৰি আৰু দিছো জিৰা গুৰি আধা চামুচ ৰেড চিলি পাউডাৰ দিছো আধা চামুচ আৰু ধনিয়াৰ গুৰি দিছো আধা চামুচ আৰু গৰম মছলা দিছো 1/4 চামুচ আৰু মছলাবোৰ আপোনালোকৰ একদম আন্দাজমতে দিব পাৰে যেনেদৰে খাই ভাল পায় কম বেছি কৰি দিব পাৰে এতিয়া গুটেইখিনি ভালদৰে ভাজি লম আৰু এতিয়া মই ইয়াতে অকনমান পানীও দি দিছো যাতে মছলাখিনিৰ লগত ধুনীয়াকৈ ভাজ খায় আৰু আমি যেহেতু এতিয়ালকে নিমখ দিয়াই নাই আৰু এতিয়া দিছো সোৱাদ অনুসৰি নিমখ কঁঠাল গুটি আসলতে বহুত ধৰণেৰে বনাব পাৰি আৰু খায়ও ভাল লাগে বিশেষকৈ কঁঠাল গুটিৰ পিটিকা আৰু কঁঠাল গুটি দাইলত দিও খাই ভাল লাগে আৰু আজি মই যি ধৰণে বনাইছো তেনেদৰে বনালেও খাই বহুত বেছি ভাল লাগে আৰু আজি যেহেতু বনাইছো সেইকাৰণে আপোনালোকৰ লগত মই শেয়াৰ কৰিলো আৰু এয়া যে দেখিছে কঁঠাল গুটিখিনি মই বইল কৰি লৈছো মই আসলতে দাইলতে দি দিলো একেলগে সেইকাৰণে হালধীয়া লাগিছে দেখিবলৈ আৰু এতিয়া কঁঠাল গুটিখিনি দিয়াৰ পাছত অলপ সময় ভালদৰে ভাজি লম এয়া বনাই থাকোতে কাৰেণ্টটো গুচি গ'ল পোহৰটো সেইকাৰণে কম লাগিছে অলপ সময় ভজাৰ পাছত ইয়াতে এতিয়া পানী দি দিছো আৰু পানীখিনি একদম আন্দাজমতে দিব নিজৰ আপোনালোকে গ্ৰেভিটো যেনেকুৱা টাইপত বিচাৰে তেনে ধৰণে পানী দিব এতিয়া ঢাকনখন লগাই 10 মিনিটৰ কাৰণে ভালদৰে উতলিবলৈ দিম আৰু 10 মিনিটৰ পাছত এয়া আমাৰ কঁঠাল গুটি তৰকাৰী ৰেডি হৈ গৈছে আৰু ইয়াতে এতিয়া ধনিয়া পাত অলপ দি দিছো
পানীখিনি শুকাই আৰু অকণমান ডাঠ হ'বলৈ দিম। আপোনালোকে ভাত বা ৰুটিৰ লগত খাব পাৰিব। খুবেই স্বাস্থ্যকৰ এটা ৰেচিপি। মই বিচৰা ধৰণে গ্ৰেভিকণ ৰেডি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিওঁ আৰু আপোনালোকক মই পৰিৱেশনো কৰি দেখুৱাইছোঁ। আৰু কিবা এটা বনালে আচলতে পৰিৱেশন কৰি দেখুৱাবলৈ পালে মনটো ভাল লাগে। Time, don't know how to feel, but I'm not sorry. I'm lost in your eyes, are you even real? But don't you worry, I'm not looking for the one, no. ভাত পানী বনাই মেলি ৰেডি। এতিয়া আকৌ মই আৰম্ভ কৰোঁ। গোটেইখিনি একেলগে নকৰোঁ, অলপ অলপকৈ কৰোঁ। আৰু কেবিনেটৰ ভিতৰত বস্তুবোৰ ৰাখিবৰ কাৰণে মই কিছুমান চেল্ফ ইউজ কৰোঁ আৰু আপোনালোকক দেখুৱাইছোঁ এতিয়া। এয়া হৈছে এডাল এডজাষ্টেবল চেল্ফ আৰু এনেধৰণৰ চেল্ফবোৰ ৰাখিলে আৰু জেগাটো বেছিকৈ ওলাই আমি তলে ওপৰে বস্তু ৰাখিব পাৰোঁ। আৰু আন দুডাল হৈছে এনেধৰণৰ হেং কৰি ৰাখিব পাৰি বাস্কেট টাইপত অকণমান। আৰু ওপৰৰ জেগাটো যিহেতু এনেই খালী হৈ থাকে, এনেদৰে আমি চেল্ফ ইউজ কৰিলে তাতো আমি বস্তু ৰাখিব পাৰোঁ। আৰু এইডাল হৈছে কৰ্নাৰ চেল্ফ। আৰু এনেধৰণৰ চেল্ফত আমি কোৱাটাৰ প্লেট, ছাৰ্ভিং বল বা তেনেধৰণৰ কিছুমান বস্তু আমি ৰাখিব পাৰোঁ এৰেঞ্জ কৰি ধুনীয়াকৈ। এনেদৰে ৰাখিলে হাততে পোৱা যায় আৰু ইউজ কৰিবলৈও সুবিধা হয়। আৰু বাকী এডজাষ্টেবল চেল্ফতো আমি বহুত বস্তু ৰাখিব পাৰোঁ তলে ওপৰে। আৰু এইটো কেবিনেটৰ ভিতৰত মই ৰাখিছোঁ এডাল এডজাষ্টেবল চেল্ফ। আৰু এইডাল চেল্ফ আপোনালোকে নিজৰ সুবিধা অনুসৰি ডাঙৰ সৰু কৰি ল'ব পাৰিব। আৰু ইয়াতো আপোনালোকে ওপৰতো বস্তু ৰাখিব পাৰিব আৰু তলত বা ছাইডতো আপোনালোকে ৰাখিবলৈ সুবিধা হ'ব। আৰু এয়া চাওক চেল্ফডাল মই পূৰা ফিটিং কৰি ৰাখিলোঁ। আৰু এতিয়া ইয়াত মই তলতো বস্তু ৰাখিব পাৰোঁ আৰু চেল্ফৰ ওপৰতো ৰাখিব পাৰোঁ। আৰু চেল্ফৰ ছাইডতো অকণমান জেগা আছে, তাতো মই ছাৰ্ভিং ট্ৰে বা তেনেকুৱা ধৰণৰ প্লেটছ ৰাখিব পাৰোঁ। আৰু খুবেই ইউজফুল হয় মই ভাবিছোঁ। আৰু চেল্ফকেইডাল আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু মই এতিয়া চেল্ফৰ ছাইডত ৰাখিছোঁ কেইখনমান ছাৰ্ভিং ট্ৰে সৰু সৰু। আৰু তলত এনেদৰে বাস্কেটত ৰাখি থৈছোঁ কিছুমান বাতি। এনেদৰে বাস্কেটত ৰাখিলে ইফাল সিফাল হৈ নাথাকে উলিয়াওঁতে বস্তুবোৰ। আৰু মই প্ৰায় এনেধৰণৰ সৰু সৰু বাস্কেট কিছুমান ইউজ কৰোঁ অকণি অকণি বস্তুবোৰ ৰাখিবলৈ। My heart rages. আৰু এতিয়া মই লাহে লাহে এৰেঞ্জ কৰি থাকোঁ। আৰু আপোনালোকক যদি গোটেইখিনি দেখুৱাওঁ আপোনালোকে আমনি পাব। পিছত আপোনালোকক এৰেঞ্জ হোৱাৰ পাছত দেখুৱাম। আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰোঁ। আৰু চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।